Baba ka niya? Baba. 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 Aba. Baba. Hi guys! Aji first time eta vlog banabolo asu. Aji moi aru mo loatu ghor okole asu. Eta ratipua 10ta bajise. Aji pa din tu start kori. মই আৰু মোৰ ল'ৰাৰ দিনটো কি কি কৈ থাকোঁ তাক লৈ মই কেনেদৰে ব্যস্ত থাকোঁ আপোনালোকে চাই দিয়া এইটো ল'ৰা 10 মাহ সোমাইছে আৰু বহুত উৎপাত বেটা শুলে দেখিছেনে তাক মই কেনেকৈ খোৱাব লগা হয় চাৰি মানে কাপোৰ দিব লগা হয় পৰি যাব বুলি গাৰু কম্বল জিপা মই ওখকৈ দি থৈ আহোঁ ভয় লাগে পৰিব বুলি এতিয়া মই বাচনকেইটা ধুই লওঁ লগতে কাপোৰ ধুব চলমান সি উঠা আগতে মই পটাপট কামকেইটা কৰি লওঁ তাৰপিছত লগ পাই আছোঁ মই কাম বন কৰি আজৰি হৈ আহিলোঁ ল'ৰা শুই আছে এতিয়া ল'ৰা অলপ শুংগে সি উঠিলে মাত্ৰ আকৌ ৰক্ষা নাই তাৰ লগতে লাগি থাকিব লাগিব এইপিনে ল'ৰা চাব লাগিব কামো কৰিব লাগিব এনেকৈ দিনটো পাৰ কৰিছোঁ আৰু সদায় আজি মাহঁতো নাই আজিতো বেছি অকলশৰীয়া শুব লৈছিলোঁৱে তেনেতে মানুহ এগৰাকী আহি মাত লগালে মই উঠাৰ লগে লগে ল'ৰাও উঠি আহিলে ভালেই পালোঁ তেওঁ আহিলে ল'ৰাটোক ল'লে বহুত সময় ল'লে দুজনীয়ে বহি চাহ মুড়ি খালোঁ আৰু মই কাম কেইটামান আছিলে কৰি ল'লোঁ লগতে চব থাকে এইটো খেজু ইমলি চাটনি এইটো হৈছে খাট্টা মিঠা এইটো খাট্টা মিঠা ইমলি পানী তাৰপৰা এইটো পদুনা এতিয়া বনাই আছোঁ মই পুচকা ভণ্টিয়ে মই খাম দাইহঁতৰ ভণ্টি আহিছে ভণ্টিয়ে ল'ৰাটোক লৈ আছে আৰু মই বনাই আছোঁ পুচকা এইপিনে আমি এতিয়া পুচকা খাম Thank you.
হ্যালো গাইজ, ভিডিওটো আজি মানতে সামৰণি মাৰোঁ। প্ৰথমবাৰৰ বাবে আজি এটা ব্লগ বনালোঁ, নাজানো কেনেকুৱা হ'ল। যদি অলপ হ'লেও ভাল পালে তেনেহ'লে লাইক কৰি দিব।